আহোম ৰাজ্যৰ অন্তিম ৰাজধানী আছিল যোৰহাট। বুৰঞ্জীৰ বহু স্মৃতিৰ সাক্ষী, অসমীয়া সংস্কৃতি জগতৰ পীঠস্থান এই চহৰ। ব্ৰহ্মপুত্ৰৰ পাৰত অৱস্থিত যোৰহাটতে আছে বিশ্বৰ বৃহৎ নদীদ্বীপ মাজুলী। সেউজীয়া চাহ বাগানেৰে ভৰপূৰ যোৰহাট শিক্ষা সাহিত্যতো আগবঢ়া। এই চহৰতে জন্ম হৈছিল কৃষ্ণকান্ত সন্দিকৈৰ দৰে পণ্ডিত প্ৰৱৰৰ। বহুকেইখন সত্ৰ আছে যোৰহাট জিলাত। যোৰহাট চহৰতে উজনি অসমৰ ভিতৰত প্ৰথম বিদ্যুৎ সংযোগ কৰা হৈছিল। 1923 চনতে বিদ্যুৎ সংযোগ কৰা হৈছিল যোৰহাটত। যোৰহাটৰ জিমখানা স্থাপন হৈছিল 1928 চনত। এইটো এছিয়াৰ ভিতৰত অন্যতম পুৰণি গল্ফ কোর্স। যোৰহাট মানে বিখ্যাত চাহ শিল্পৰ বাবে। ইয়াতে আছে অসমৰ একমাত্ৰ চাহ গৱেষণা কেন্দ্ৰ আৰু অসম কৃষি বিশ্ববিদ্যালয়। যোৰহাটৰ জে বি কলেজ শিক্ষাৰ দিশত উজনি অসমত বিশেষ ভূমিকা পালন কৰি আহিছে। বহু নমস্য ব্যক্তিৰ বাসস্থান যোৰহাট। আভিজাত্য আৰু সংস্কৃতিৰ সংমিশ্ৰণেৰে যোৰহাট অসমৰ ভিতৰতে উজ্জ্বল হৈ জিলিকি আছে। যোৰহাটৰ ঐতিহ্যই এফালে আহোম যুগৰ ইতিহাস আৰু আনফালে উদ্যোগ আৰু বিকাশৰ সাক্ষ্য বহন কৰিছে।